বৰ্তমান যিটো শিশুৰ বয়স এক দিনৰ পৰা প্ৰায় বাৰ চৈধ্য বছৰ বয়সৰ শিশু সেই শিশুটো ভৱিষ্যতে বহুত ডাঙৰ এটা বেমাৰী হ'বলৈ গৈ আছে আৰু দায়ী কোন আমি মাক বাপেক আৰু অভিভাৱকসকল শিশুটোৱে বৰ্তমান সময় স্থান কাল এইবিলাকৰ একো ভোভা নাপাব শিশুটোৱে মানুহৰ লগত কথা পাতিব নোৱাৰিব শিশুটোৱে ইম'চনেলি লেবাইল হ'ব কেতিয়া দুখ কৰিব লাগে কেতিয়া কান্দিব লাগে কেতিয়া সুখ ল'ব লাগে নাজানিব শিশুটোৱে হয়তো মুখেৰে কথা পাতিবই নাজানিব শিশুটো হয়তো অতি জীৱত ভুগিব শিশুটোৱে পৰিস্থিতি বিহল হৈ পৰিব আৰু শিশুটো হয়তো বা মানসিকভাৱে অন্য কিবা বিকাৰগ্ৰস্ত হৈ পৰিব তাই কোন হ'ব পিতৃ মাতৃসকল কিয় কাৰণ আমি আজিৰ যুগত শিশুসকলক জন্মৰ পৰাই কি দিওঁ মোবাইল দিওঁ আৰু মোবাইল দি ভাবোঁ যে মই একদম স্মাৰ্ট পিতৃ মাতৃ নহয় আমি জনাবুক্ষ আজি আপুনি শিশুটোৰ হাতৰ পৰা মোবাইলটো আনি লুকুৱাই থওক কিমান কান্দে কান্দিব দিয়ক বস্তু ভাঙিছে ভাঙিব দিয়ক একো নকৰিব শিশুৰ এটা লিমিট থাকে খং কৰি কৰি এসময়ত সি ক্ষান্ত হৈ যাব চিন্তা নকৰিব শিশুটোক খেলিব দিয়ক যিকোনো বস্তুৰে খেলিব দিয়ক এটা গছত এনেকৈ থপৰিয়াব দিয়ক গছৰ পাতবোৰে খেলিব দিয়ক যিকোনো কৰিব দিয়ক না আপুনি গম পোৱা নাই যে শিশুটোৱে যেতিয়া এটা বস্তু চুৱে শিশুটো যেতিয়া এটা এনেকে শিল এনেকে শিলটো চুৱে শিশুটোৰ মানসিক বিকাশ হয় শিশুটোকে যেতিয়া এনেকে শিলটো এনেকে এতিয়া দলি মাৰি ওপৰলৈ চাই তেতিয়া শিশুটোৰ মানসিক বিকাশ হয় এনেকেই শিশুক আমি ভৱিষ্যতৰ বাবে সু নাগৰিক কৰি গঢ়ি তুলিব পাৰিম